হয় নগাঁও জিলাৰ ব্ৰহ্মপুৰৰ এখন বিশেষ পূজা আৰু এই বিশেষ পূজাখনত দুহেজাৰ পোন্ধৰ চনৰ পৰা ভক্তমৰ ৰাইজৰ কাৰণে বিশেষ আকৰ্ষণ হৈ আছে আৰু ভিডিঅ' জেনেলি স্মৃহণালক মই পোনপটীয়াভাৱে সেই প্ৰতিমা দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এয়া হৈছে ব্ৰহ্মপুৰ নৱম অসম আৰক্ষী বাহিনীৰ মুখ্য কাৰ্যালয়ত যি পূজা অৰ্চনা প্ৰতি বছৰে হৈ আহিছে তাৰ কিছু দৃশ্যাংশ ভিডিঅ' জেনেলি স্মৃহালে দেখাইছে এয়া হৈছে ব্ৰহ্মপুৰ নৱম আৰক্ষী পূজাস্থলী যি দেৱী আছে এয়া কাঠৰ প্ৰতিমাৰে নিৰ্মিত আৰু দুহেজাৰ পোন্ধৰ চনতে এই বাহিনীত কাঠৰ প্ৰতিমাৰে দুৰ্গা পূজাৰ যিটো পূজাৰ আয়োজন কৰি থকা হৈছে সেই সময়ত নৱম অসম আৰক্ষী বাহিনীজন সুদক্ষ আৰক্ষী বিহে দম্বদ হাজৰিকা তেওঁৰ আহ্বান তেওঁৰ প্ৰচেষ্টাত আৰক্ষীৰে দুজন কৰ্মৰত ইয়াৰ বিষয়াৰ এজন জৱানে এই দুৰ্গা প্ৰতিমা সাজি উলিয়াই সাজি উলিয়াইছিলে আৰু তেওঁলোকৰ হাতৰ প্ৰাণৰ হাতৰ প্ৰাণ প্ৰায় উঠিছিলে মা দুৰ্গাৰ প্ৰতিমাৰ প্ৰতিমা আৰু এই বিশেষ কাঠৰ প্ৰতিমা চাবৰ কাৰণে ব্ৰহ্মপুৰ নগাঁও জিলাখনৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তপ ৰাইজে ইয়ালৈ আহে আৰু যিহেতু পূজা বুলি ক'লে এক অঘোষিত পূজা অঘোষিত প্ৰতিযোগিতাত নামি পৰে পূজা মণ্ডপেই হওক বা প্ৰতিমা প্ৰতিমাই প্ৰতিমাই হওক ক'ত কি ধৰণৰ পূজা এইবাৰ প্ৰতিমা আছে বা কেনেকুৱা ধৰণৰ আকৰ্ষণীয় মণ্ডপ আছে গতিকে সকলো দিশ ভক্তপান ৰাই ৰাইজে পূজা চাবলৈ যায় আৰু তেনে এখন ব্ৰহ্মপুৰৰ পূজা আছে যিখন পূজাত ভক্তপ ৰাইজে যথেষ্টখিনি ভিৰ পৰিলক্ষিত হয় বিশেষকৈ যি কাঠৰ প্ৰতিমা এই কাঠৰ প্ৰতিমা চাবৰ কাৰণে বৰ্তমান ৰাইজৰ সুদ বয়ালে মই পোনে পোনে যিজন ইয়াৰ দুয়োগৰাকী শিল্পী তেওঁলোকৰ দুজন আছিলে যাৰ ভাতৰ পাৰ্শত প্ৰাণ পাই উঠিছিলে প্ৰতিমা দৰে পংকজ মহন্ত আছে তেখেতক কিছু আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ যিহেতু আপোনালোকে আৰক্ষী বিভাগৰ লগত কৰ্মৰত সদায় আইন শৃংখলা জড়িত লগত ব্যস্ত থাকিব লাগে তাৰ মাজতে শিল্পী প্ৰতিভাটো আছে কেনেকৈ মনলৈ আহিলে কি কেতিয়া ই নিৰ্মাণ কৰিলে প্ৰতিমা আচলতে আমাৰ নিৰ্মাণ কৰাটো দুহেজাৰ চৈধ্য চনতে আৰম্ভ কৰিছিলোঁ আৰু আমি এঘাৰ মাহ সাতদিন সময় মানে কাম কৰি তাৰ পৰা আমি দুহেজাৰ পোন্ধৰ চনত প্ৰথমবাৰৰ বাবে আমাৰ এই দুৰ্গা মানে পূজা কৰা হ'ল কাঠৰ দুৰ্গাৰ অস্থায়ী আমাৰ যিয়ে আগৰ দুৰ্গা মণ্ডপ আছিলে তাতে কৰা হ'ল আৰু যোৱা বছৰ ইয়ালৈ মানে স্থায়ীভাৱে মন্দিৰ বনাই ইয়ালৈ অনা হ'ল আৰু ইয়াক মনলৈ অহা মানে আচলতে আমাৰ পুৰণি গোদামত যি দুৰ্গা কাঠৰ দুৰ্গা আছে সেই কাঠৰ দুৰ্গা আজি শবছৰ ওপৰত হ'ল বুলি আমি জানো সেইকাৰণে আমাৰ বাহিনী সকলোৱে এনেকৈ আমাৰ দৰবাৰ হয় মান্থলি দৰবাৰত তেতিয়া আমাৰ অধিনায়ক মহোদয় আছিলে ডেভিদ নাইথিংদেউ ডম্বৰধৰ হাজৰিকাদেও এনেকৈ তেখেতলোকে মানে এটা প্ৰস্তাৱ কৰিলে যে এনেকৈ আমি যদি কাঠৰ দুৰ্গা বনাব পাৰোঁ নেকি তেতিয়া কোনে বনাব কি কথা তেতিয়া মোৰ নামটো প্ৰস্তাৱ কৰি পেলাই মোক আমি সুধিলে সোধাৰ পিছত মইতো আচলতে সাহস কৰা নাছিলোঁ কিয় আজি এশ বছৰৰ আগতে যি লেৰেলা খনিকৰে তেখেতে কাঠৰ দুৰ্গা নিৰ্মাণ কৰি থৈ গৈছে সেই আৰ্হিত আমি হয়তো দুৰ্গাটো আৰ নিৰ্মাণ কৰিবতো নোৱাৰোঁ কিন্তু তথাপিতো আমি মানে চিন্তা কৰিছিলোঁ যে একো এটা মানে তেনেকৈ ইমানবোৰ আৰ্টিষ্ট আছে অসমতে হওক বা অসমৰ বাহিৰতে কোনো এইটো সাহস কৰা নাই দুৰ্গাৰ প্ৰতিমা বনাবৰ কাৰণে কিন্তু তথাপিতো যেতিয়া আমাৰ সকলোখিনি মানুহে আমাৰ বিষয়াসকলে আমাৰ অফিচাৰসকলে সকলো যিহেতু আৰক্ষীৰ লগ আৰক্ষী লোক আৰক্ষী লোকৰ বহুতখিনি ব্যস্ততা থাকে বিশেষকৈ আইন শৃংখলাজন তাৰ মাজত সময় উলিয়াইছিলে কেনেকৈ আমি দিয়কচোন আৰু ব্যস্ততা থাকিলেও আমিতো চৌবিছ ঘণ্টা ডিউটিত থাকিবই লাগে কাৰণটো আমি প্ৰেজেণ্ট থাকিব লাগে তাৰ ভিতৰত আমি আঠ ঘণ্টা ডিউটি কৰিব লাগে আঠ ঘণ্টা ডিউটি কৰাৰ পিছত আমাৰতো আকৌ অকণমান এটা ৰেষ্ট টাইম হয় সেই ৰেষ্ট সময়খিনিতটো আমি আমাৰ এই কৰ্মখিনি আমি তেনেকৈ ধৰক কৰিবলৈ সক্ষম হৈছিলোঁ সেই আৰু গোটেই ডিউটি কৰাৰ পিছত যিখিনি সময় আমি উলিয়াইছিলোঁ সেই সময়খিনিক আমি ইয়াক এইখিনিতে প্ৰাক নিজৰ দৰ্শকক আৰু এটা কথা ক'লে উল্লেখ কৰিবলৈ যে যি দুজন শিল্পীৰ কথা কৈছোঁ আৰক্ষী লোক কৈছোঁ তেওঁলোক দুয়োজন আছে এজন হিন্দু ধৰ্মীৰ পংকজ মহন্ত আৰু ইছলাম ধৰ্মৰ মণি আহমেদ আৰু যিটো সময়ত জাত পেটৰ ভাদ ভেদাভেদ অসমত বিভিন্ন পৰিস্থিতিৰ সৃষ্টি হয় সেই সময়ত এই দুয়োজন দুটা বিপৰীত মেৰ ধৰ্মাৱলী লোকে আজি প্ৰতিমা সাজিলালে সঁচাকৈ লক্ষণীয় বিষয় আৰু একে কথাত ক'ব লাগিব যে শংকৰ আজানৰ দেশত যে জাতিভেদৰ কোনো নাই এক সমন্বয় সুন্দৰ বাৰ্তা দিছে মই পুনৰ পংকজ মতৰ ওচৰত যাব বিচাৰিছোঁ আপুনি হিন্দু ধৰ্মৰ লোক আৰু আপোনাৰ সহযোগী শিল্পীজন মণি আহমেদ মুছলিম ধৰ্মৰ লোক এক সমন্বয় বাৰ্তা আপোনালোকে অসমবাসীলৈ দিছে কি ক'ব অঁ এইটোতো সমন্বয় আমাৰ আজিৰ নহয় আজি শংকৰ মাধৱৰ একেবাৰে কি বোলে আজান ফক্ৰীৰ দিনৰ পৰাই আমাৰ সমন্বয় চলি আহিছে আমি কৰ্মত আচলতে কোনো হিন্দু মুছলমান খ্ৰীষ্টান নহয় আমি কৰ্মত সকলো একেই কৰ্মযোগী আমি আমি সকলোৱে সকলো কাম কৰিব পাৰোঁ বা কৰিব লাগে আমি যে মুছলমান হ'লেই যে আমি এইটো কাম কৰিব নোৱাৰিম বা আমি হিন্দু হ'লেই যে এইটো কাম কৰিব নোৱাৰিম সেইটো কোনো মই ভাবোঁ যে কোনো কথা নহয় সেইকাৰণে কৰ্ম যুগত আমি ভাবোঁ যে আমাক সদায় আজুককাসকলেও বুজাইছে যে কৰ্মই মানুহৰ আচল ধৰ্ম হয় আমাৰ আৰু এটা শিল্পী আছে মণি আহমেদ মই তেওঁৰ পৰা কিছু কথা জানিব যে আপুনি অকণ চাপি আহিলে কিছু সুবিধা সুবিধা হ'ব আপোনাৰ যে এই দেৱী যে বনালে আপুনি ইছলাম ধৰ্মীৰ লোক আপুনি সেইটো সময়ত কিছু অসুবিধাৰ সন্মুখীন হৈছিল নেকি বা আপুনি মনত কিবা শংকা আহিছিল নেকি নাই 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 একো অহা নাই বিশেষকৈ মনত বিশেষ আনন্দহে লাগিছিলে ভাল লাগিছিলে আৰু আমাৰ যিজন শিল্পী পংকজ কুমাৰ মহন্তদেৱ তেখেতে যে মোক বিশেষকৈ বাছনি কৰি লৈছিল তাৰ বাবে মই বিশেষ নথৈ আনন্দ আনন্দ পাইছিলোঁ আৰু দেৱী প্ৰতিমা নিৰ্মাণ কৰি এনেকুৱা ভাল লাগিছিল মানে বৰণত বহুত আনন্দ পালোঁ অসমবাসী ৰাইজলৈ আপুনি কি বাৰ্তা দিব বৰ্তমান অসমত যিটো হিন্দু মুছলিমলৈ যিটো সাম্প্ৰতিক কথা বতৰা চলি আছে সেইটো সময়ত আপুনি দুজন শিল্পীয়ে বাৰ্তা প্ৰেৰণ কৰিলে আপুনি কি জনাব এই পূজাস্থলীৰ পৰা এই পূজাস্থলীৰ পৰা বিশেষকৈ অসমবাসী ৰাইজক জনাবলৈ হ'লেতো বহুত কথা ক'বলৈ মন যায় কিন্তু তথাপিতো আমাৰ এতিয়া হাত ভৰি বন্ধা আমি একো ক'ব নোৱাৰোঁ তথাপিতো একেষাৰতে ক'বলৈ এইটোৱেই যে আমি ইয়াতে কোনো হিন্দু মুছলিম ভেদভাৱ নাৰাখি বিশেষকৈ আমি সকলোৱে মিলি মিলি মিলা প্ৰীতিকে থাকি অসমৰ উন্নতি আৰু উন্নয়নৰ কামত লগাটোহে আমাৰ অতি প্ৰয়োজন হয় সঁচাকৈ এই সুন্দৰ বাৰ্তা প্ৰেৰণ কৰিছে মণিয়া মেডাৰ পংকজ মহন্তে সমনৰ এক সুন্দৰ বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে আৰু ব্ৰহ্মপুৰ পূজাস্থলী পূজাস্থলীৰ পৰা আপোনাক পোনপটীয়া সম্প্ৰচাৰ দেখিলোঁ অনাগত সময়লৈ ব্ৰহ্মপুৰৰ বিভিন্ন পূজা মণ্ডপৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখাব প্ৰাগ্য দৰ্শকসকলে